গুড মৰ্নিং স্বাগতম জনাইছোঁ মোৰ অন্য এটি ভিডিঅ'লৈ আশা কৰোঁ সকলোৱে ভালে আছে আমিও ভালে আছোঁ বাৰু আৰু আজি ভিডিঅ'টো এতিয়াৰ পৰা আৰম্ভ কৰিলোঁ এতিয়া 11টা মানে বাজিলে ৰাতিপুৱাৰ কাম বনখিনি শেষ ব্ৰেকফাষ্ট কৰাও হ'ল আৰু এতিয়া লাহেকৈ ভাত বনাবই যাম আৰু আজি কি বনাওঁ আপোনালোকক দেখুৱাম আৰু যোৱাকালি মাছ মাৰিছিলোঁ মাছ আছে মাছেই বনাম বাৰু আৰু মাছ কিহেৰে বনাওঁ আপোনালোকক দেখুৱাম আৰু মাছ মৰা ভিডিঅ' তেনেকৈ কৰা নহ'ল কাৰণ বহুত বৰষুণ দি আছিল বৰষুণ দিলে আমাৰ ইয়াতে মাছ বহুত পোৱা যায় আৰু এদিন আপোনালোকক ভিডিঅ' কৰি দেখাম ক'ত মাছ মাৰোঁ কেনেকৈ মাছ মাৰোঁ তেনেকৈ যোৱাকালি প্ৰথম এই বছৰৰ প্ৰথম মাছ মাৰিছোঁ গতিকে তেনেকৈ ভিডিঅ' কৰা নহ'ল আৰু নিশ্চয় এদিন দেখুৱাম আপোনালোকক আৰু সেই মাছ আছে 1 কেজি মানে পাইছিলোঁ আৰু মাছখিনি ভাজি ৰাখিছোঁ গতিকে আজি বনাম আৰু কিহেৰে বনাওঁ আপোনালোকক দেখুৱাম তেনেহ'লে ভিডিঅ'টো এতিয়া পাকঘৰত আহিলোঁ এতিয়া ভাতটো বহাই দিলোঁ আৰু ইফালে চব্জিখিনি কাটোঁ জিকাৰে মাছ বনাম ঘৰৰ জিকা আপোনালোকে দেখিছে যোৱাটো ভিডিঅ'ত কালিৰে জিকা আছিলে তাকে জিকাৰে মাছ বনাওঁ আৰু সৰু মাছ অলপমান চচৰি বনাওঁ তাকে ভাবিলোঁ আৰু এতিয়া এইখিনি মই কাটি লৈ আছোঁ আৰু কেনেকৈ বনাওঁ আপোনালোকক দেখাই আছোঁ আৰু মই জিকা ভালদৰে কাটিব নাজানো বহুতে ধুনীয়াকৈ কটা দেখা পাওঁ কিন্তু মোৰ ইমান এটা ঠিক নহয় এই ইয়াৰে যোনটো সেউজীয়া থাকে সেউজীয়াটো মোৰ বেছিকৈ মানে বগা হৈ যায় আৰু বহুতে এনেকৈ সেউজীয়াটো ৰাখি কিনে কাটি চিলাব জানে মানে বাকলি গুচাব জানে কিন্তু মই নাজানো বহুত চেষ্টা কৰোঁ কিন্তু এনেকৈ দিয়াতে কটাৰীখন বেছিকৈ তলত যায় ভাল নহয় ইমান এটা আৰু কোনে কোনে জিকা কাটিব জানে মোক কমেণ্ট কৰি জনাবচোন মই কিন্তু নাজানো ইমান এটা ভালদৰে এয়া জিকা আলুখিনি কাটা হ'ল এতিয়া বনাম তেল গৰম হৈছে ইয়াতে অলপমান পুৰণ দি দিলোঁ আৰু এতিয়া আপোনালোকক দেখাইছোঁ মাছখিনি আৰু এয়া মাছখিনি মই এনেকৈ ভাজি টিফিনত ভৰাই ৰাখিছোঁ আৰু এয়া আছে যোৱাকালিৰে পিচ কেইপিচমান মাছ আছে আৰু জিকাৰে বনাম আৰু সৰু মাছ মই কচুৰে বনাম আৰু এয়া কচু আৰু আলু মই এনেকৈ কাটি ৰাখিছোঁ আৰু এইখিনি মাছ আৰু ধুনীয়াকৈ ভাজিম আপোনালোকক দেখাম কেনেকৈ ভাজোঁ আৰু এয়া মই কচুখিনি বহাই দিছোঁ আৰু বেছি নেদেখালোঁ আপোনালোকক আৰু ইয়াতে আছে গোটা সৰিয়হ আদা নহৰু এনেকৈ অলপমান পেষ্ট বনাই ইয়াতে দি দিলোঁ আৰু কচুৰ সৈতে অলপমান এনেকৈ গোটা সৰিয়হ দিলে খুবেই টেষ্টি হয় আৰু এইখিনি অলপ গেছটো কমাই দি অলপ সিজিব দিম এয়া দেখিছে আপোনালোকে আৰু ধুনীয়াকৈ সিজিব আৰু এইফালে মই বহাই দিছোঁ জিকাৰে মাছ আঞ্জাখন আৰু এইখন মাছটো হৈয়ে যাব আৰু এয়া আঞ্জাখন হৈছে আৰু অলপমান আছে আৰু ইয়াতে মই মান ধনিয়া অলপমান ছটিয়াই দিলোঁ মান ধনিয়াৰ চেণ্টটো খুবেই ভাল লাগে গতিকে অলপমান দি দিছোঁ আৰু এতিয়া ঢাকি থ'ম আৰু এয়া দেখিলে কচুখিনি ধুনীয়াকৈ সিজিছে আৰু ইয়াতে মই সৰু মাছখিনি দি দিলোঁ আৰু এনেকৈ ধুনীয়াকৈ লৰাই দিছোঁ আৰু এনেকৈ ভাজি খাই সৰু মাছৰ সৈতে কচু খুবেই টেষ্টি হয় আপোনালোকে যদি খোৱা নাই এবাৰ বনাই খাব আৰু ইয়াতে মই মানধনী অলপমান দি দিলোঁ আৰু কচুটো হৈ যাব এনেকৈ আৰু মোৰ ভাত ৰেডি আৰু এয়া দেখিছে মই এয়া হৈছে কঁঠালৰ গুটি কচু ভজা আৰু মাছ ভজা আৰু এয়া জিকা মাছৰ সৈতে আঞ্জা আৰু এনেকৈ ভাত দিছোঁ মিষ্টাৰক আৰু এয়া আমাৰ মাইনাক চাওকচোন তাই খেলি আছে পুতলাখনে পুতলাটো গাড়ী বনাইছে ডাঙৰ পুতলাটো গাড়ী বনাইছে আৰু দুটা পুতলা এনেকৈ লৈছে তাই এনেকৈ খেলি আছে আৰু তাইৰ লগত অলপমান এনেকৈ উমলি আছিলোঁ কোনো গাড়ী চলাইছে চলাই আ গাড়ীখন থাকে
আৰু এতিয়া আবেলি সময় আৰু এয়া চাওকচোন আমাৰ ল'ৰাটোৱে চাইকেল চলাই আছে আৰু এনেকৈ অলপমান বাহিৰত আছোঁ আৰু আমাৰ ৰাস্তাতে এনেকৈ যে আপোনালোকক এদিন দেখুৱাইছিলোঁ ভিডিঅ'ত মানি প্লেন গছ থকা বুলি আৰু মই আজি লৈ আহিলোঁ এয়া চাওকচোন এনেকৈ বাঁহৰ মানে গছৰ ওচৰত এনেকৈ দুনি বহুত মানি প্লেন আছে ইয়াতে আৰু এনেকৈ মই লৈ আহিলোঁ আৰু এনেকৈ পানী দি থ'লোঁ খুব ভাল হৈ থাকে এনেকৈ দি থ'লে আৰু মেগী খোৱা এনেকৈ টেমা দুটামান আছিলে তাতে মই এনেকৈ পানী দি মানি প্লেন দুটা দি থ'লোঁ এয়া চাওকচোন কিমান ধুনীয়া লাগিছে এতিয়া ৰাতি ভাত বনাব আহিলোঁ এতিয়া ৰাতি ভাত বনাই আছোঁ আৰু আজি সৰু মাছে দি আলু দি বনাম আলু দি পিটিকা কৰি লৈছোঁ মানে বইল কৰি ভাঙি লৈছোঁ আৰু তেনেকৈ আজি আলুৰ এখন জোল বনাম মাছেৰে আলু আৰু এনেকৈ খাম আৰু মাছ ভাত আজি ৰাতিৰ ভাজ এয়ে হ'ব পিছত লগ পাইছোঁ আৰু এটা লাষ্টত এটা আপোনালোকক ধুনীয়া মোৰ স্কিনৰ কেয়াৰ মই কেনেকৈ লওঁ সেইটো দেখুৱাম আপোনালোকে ভিডিঅ'টো চাই থাকিব অলপ পিছত দেখুৱাই আছোঁ আৰু এয়া মাছ আৰু আলুৰ সৈতে এনেকৈ মাছৰ অলপমান জোল বনালোঁ আৰু আলুখিনি বইল কৰি লৈছোঁ এনেকৈ খাই খুবেই ভাল লাগে আৰু এয়া কঁঠালৰ গুটি যিহেতু কঁঠালৰ গুটি খাই বহুত ভাল পাওঁ সেইটো কাৰণে আছিলে আৰু দিনৰে আছিলে তাকে গৰম কৰিলোঁ অলপমান আৰু আঞ্জাখনো হৈ গ'ল আৰু এতিয়া খাইছোঁ ভাত আৰু মাইনাই পূৰা গান গাইছে হে গাইজ এতিয়া ভাত পানী খোৱা হ'ল আৰু এতিয়াতো টোপনি মাৰিবৰে হ'ব আৰু তাৰ আগতে মই মোৰ স্কিনৰ যত্ন মই কেনেকৈ লওঁ ভাবিলোঁ আজি আপোনালোকক দেখাওঁ ঘৰুৱা বস্তু যিখিনি আছে সেইখিনিৰে মই যত্ন লওঁ এনে পাৰ্লাৰ চাৰ্লাৰ এইবিলাক আজিকালি বাদে দিছোঁ ছোৱালী অৱস্থাতে যিখিনি কৰিছিলোঁ এতিয়া সেইবিলাক যোৱা নহয়েই আৰু ঘৰৰে যিখিনি ঘৰুৱা বস্তু আছে সেইখিনিৰে মই মোৰ কলা স্কিনৰ যত্ন লওঁ কলা হ'লেও বাৰু আপত্তি নাই ভগৱানে যি দিছে সেয়ে ভাল কিন্তু স্কিনটো অলপমান ভাল হৈ থাকিব লাগে সেয়াই আৰু সেইটো কাৰণে অলপমান যত্ন লওঁ বাৰু ঘৰৰে যিখিনি বস্তু আছে সেয়া দি আৰু মাজে মাজে মই ৰাতি সপ্তাহত বা চাৰি পাঁচদিনৰ মূৰে মূৰে এল'ভেৰা ঘৰতে মই নিজে পোতা আছে এল'ভেৰাৰে মই স্কিনত লগাই কেনে টোপনি মাৰোঁ আৰু স্কিনখন খুব ভাল হয় মানে যদি ডাক চাক থাকে এইবিলাক যায় আৰু এনেকৈ লগাব লাগে আপোনালোকে যদি এতিয়ালৈকে লগোৱা নাই লগাব খুবেই ভাল হয় আপোনালোকে লগালে ৰিজাল্ট পাব বাৰু আৰু মই এতিয়া লগাম আৰু ভাবিলোঁ আজি দেখাওঁ আপোনালোকক এনেকৈ লগাই ল'ম আৰু এনেকৈ আনি মই ইয়াৰ ওপৰৰ ছালটো এনেকৈ কাটি লৈছোঁ আৰু লৈ এনেকৈ ডাইৰেক্ট আৰু ইয়াতে আপোনালোকে চেনিও দিব পাৰে মই চেনি দিয়া নাই বাৰু চেনি দিলেও ভাল আৰু ৰাতি যিহেতু লগাম সেইটো কাৰণে মই চেনিটো নিদিলোঁ বাৰু দিনত যদি আপোনালোকে লগাব খোজে তেতিয়াহ'লে চেনি দি স্ক্ৰাবৰ দৰে এনেকৈ লগাব পাৰে আৰু মই এনেকৈ লগাই টোপনি মাৰিম ৰাতিপুৱাহে ধুম আৰু স্কিনখন ভাল হয় বাৰু বগা হ'ব নোখোজোঁ ভগৱানে যি দিছে তাকে লৈ সন্তুষ্ট কিন্তু স্কিনখন অলপ ভাল হৈ থাকিব লাগে যিহেতু তেনেকৈ পাৰ্লাৰ চাৰ্লাৰত নাযাওঁৱে ঘৰুৱা বস্তুৰে যত্ন লওঁ সেয়া আৰু তেনেহ'লে এইখিনি মই লগাই লওঁ আৰু মই লগোৱা কমপ্লিট আৰু এনেকৈ গোটেই ৰাতিটোও ৰাখিম ৰাতিপুৱাহে ধুম আৰু আপোনালোকে যদি লগোৱা নাই এবাৰ লগাই চাব নিশ্চয় ভাল ৰিজাল্ট পাব মই ভাল ৰিজাল্ট পাইছোঁ কাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ খুবেই ভাল হয় আৰু ঘৰতে এনেকৈ ৰুই থ'ব লাগে এল'ভেৰা বহুত কামত লাগে গতিকে মই এনেকৈ ৰুইছোঁ আৰু ৰাতি ৰাতি লগাওঁ মাজে মাজে আৰু খাবও পাৰি খুবেই ভাল পেটৰ কাৰণে তেনেহ'লে আজি ভিডিঅ'টো এইখিনিয়ে ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নাপাহৰিব যদি ভাল পাইছে লাইক কৰিব কমেণ্ট কৰিব আৰু আপুনি যদি মোৰ চেনেলত আজি পোনপ্ৰথমবাৰৰ বাবে ভিজিট কৰিছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব কাষতে থকা বেলটো দবাই অল কৰি ল'ব তেতিয়াহে আহিবলগীয়া নতুন ভিডিঅ' ন'টিফিকেশ্যন মোৰ পোনপ্ৰথমে পাই যাব তেনেহ'লে আজিলৈ আহিছোঁ কাইলৈ আৰু এটা নতুন ভিডিঅ' সৈতে আকৌ লগ পাম আজিলৈ বাই বাই ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বাই বাই গুড নাইট